এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল বিশ্বজুৰি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন। যোগে সমগ্ৰ বিশ্বৰ বাবে শান্তিৰ বাতাবৰণ সৃষ্টি কৰে বুলি মহীশূৰত কেন্দ্ৰীয়ভাৱে আয়োজিত যোগ দিৱসৰ অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। ডিব্ৰুগড়ৰ চৌকিডিঙিত আয়োজিত যোগ দিৱসৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ। সাম্প্ৰতিক বানত ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা 81লৈ বৃদ্ধি। বান ক্ষতিগ্ৰস্তসকলক সাহায্য যোগান আৰু উদ্ধাৰৰ ক্ষেত্ৰত ক্ষিপ্ৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ উপায়ুক্তসকলক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। কাইলৈৰ পৰা শক্তিপীঠ কামাখ্যাত অম্বুবাচী মেলা আৰু কমনৱেলথ গেমছত অংশগ্ৰহণ কৰিবলগীয়া 18জনীয়া ভাৰতীয় পুৰুষ হকী দল ঘোষণা। এতিয়া শুনক বিতং বাতৰি। যোগে কেৱল ব্যক্তি বিশেষলৈ নহয় বৰঞ্চ সমগ্ৰ বিশ্বৰ বাবে শান্তিৰ বাতাবৰণ সৃষ্টি কৰে। মহীশূৰত কেন্দ্ৰীয়ভাৱে আয়োজিত অষ্টম যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি এইদৰে কয়। তেওঁ লগতে কয় যে সমগ্ৰ মানৱ জাতিৰ বাবে যোগে যি অপৰিসীম সম্ভাৱনা কঢ়িয়াই আনিব পাৰে সেই কথা উপলব্ধি কৰাটো অতি প্ৰয়োজনীয়। অনুষ্ঠানত অংশগ্ৰহণ কৰি তেওঁ সকলোকে যোগক জীৱনৰ অংগ কৰি ল'বলৈ আহ্বান জনায়। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে যোগ আমাৰ ভাৰতীয় সংস্কৃতি আৰু পৰম্পৰাৰ অভিন্ন অংগ। অনুষ্ঠানত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বাসৱৰাজ বোমাইৰ লগতে অন্যান্য ভালেমান ব্যক্তিয়ে অংশগ্ৰহণ কৰে। প্ৰধানমন্ত্ৰীৰ সৈতে 15,000+ লোকে যোগাসনত অংশগ্ৰহণ কৰে। ইপিনে স্বাধীনতাৰ অমৃত মহোৎসৱ বৰ্ষৰ লগত সংগতি ৰাখি এইবাৰ দেশৰ 75টা বিশেষ স্থানত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হৈছে। চৰকাৰীভাৱে আয়োজিত যোগ দিৱসত কেন্দ্ৰীয় মন্ত্ৰীসকলে অংশগ্ৰহণ কৰে। মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে হিমাচল প্ৰদেশৰ নালাগড় পেলেচত, ধৰ্মেন্দ্ৰ প্ৰধানে কাংৰা দুৰ্গত, ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে ওড়িশাৰ কোণাৰ্কৰ সূৰ্য মন্দিৰত, মহেন্দ্ৰনাথ পাণ্ডে ওড়িশাৰ পুৰীৰ জগন্নাথ মন্দিৰত, মনসুখ মাণ্ডাভিয়াই গুজৰাটৰ ষ্টেচু অৱ ইউনিটীত, গিৰিৰাজ সিঙে উত্তৰাখণ্ডৰ হৰিদ্বাৰৰ হৰকি পৌৰীত, জ্যোতিৰাদিত্য সিন্ধিয়াই মধ্যপ্ৰদেশৰ গোৱালিয়ৰ দুৰ্গত যোগ প্ৰদৰ্শনত অংশগ্ৰহণ কৰে। আনহাতে স্মৃতি ইৰাণীয়ে লক্ষ্ণৌ ৰেচিডেন্সিত আৰু ভূপেন্দ্ৰ যাদৱে উত্তৰ প্ৰদেশৰ অযোধ্যাত সমূহীয়া যোগ প্ৰদৰ্শনত অংশ লয়। গাৰ্ডিয়ান ৰিং এইবাৰৰ যোগ দিৱসৰ অন্যতম আকৰ্ষণ। ইয়াৰ জৰিয়তে বিশ্বৰ বিভিন্ন দেশত থকা ভাৰতীয় দূতাবাসসমূহে আয়োজন কৰা যোগ দিৱসৰ কাৰ্যসূচী ডিজিটেল মাধ্যমেৰে প্ৰদৰ্শন কৰা হৈছে। উল্লেখযোগ্য যে বিশ্বজুৰি আজি বিস্তৃত কাৰ্যসূচীৰে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন কৰা হৈছে। আয়ুষ সঞ্চালকালয় আৰু ৰাষ্ট্ৰীয় আয়ুষ অভিযান অসমৰ উদ্যোগত অসমতো আজি অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালন কৰা হৈছে। এই উপলক্ষে ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজিত যোগ দিৱসৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, সাংস্কৃতিক পৰিক্ৰমাৰ মন্ত্ৰী বিমল বৰাৰ লগতে মুখ্য সচিব জিষ্ণু বৰুৱাসহ আন আন জ্যেষ্ঠ বিষয়াসকলেও এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। কামৰূপ মহানগৰ জিলাৰ দেশভক্ত তৰুণৰাম ফুকন ইন্দ্ৰ ষ্টেডিয়ামত আয়োজিত যোগ দিৱসৰ কাৰ্যসূচীত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে অংশগ্ৰহণ কৰে। আনহাতে মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই বাক্সাত, মন্ত্ৰী অশোক সিংহালে তেজপুৰত, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত, মন্ত্ৰী যোগেন মোহনে কলিয়াবৰত অনুষ্ঠিত যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। আনহাতে বৰপেটা জিলাৰ এম চি মহাবিদ্যালয়ত ৰঞ্জিত কুমাৰ দাস, নলবাৰীত জয়ন্ত মল্ল বৰুৱা, ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰ্লোচাই হাফলঙত, গোলাঘাটত কৃষিমন্ত্ৰী অতুল বৰা, যোৰহাটত শিক্ষামন্ত্ৰী ৰণোজ পেগু, কৰিমগঞ্জত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু কামৰূপত পৰিৱেশ আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে যোগ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। ৰাজ্যখনত বানৰ প্ৰকোপ অব্যাহত আছে। শেহতীয়া তথ্য অনুসৰি ৰাজ্যখনৰ 32খন জিলাৰ 47,00,000ৰো অধিক লোক বানত ক্ষতিগ্ৰস্ত হৈছে। ৰাজ্যৰ 125টা ৰাজহ চক্ৰৰ 5,424খন গাঁও এইবাৰৰ বানত জলমগ্ন হৈছে। আনহাতে সাম্প্ৰতিক বানত ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা 81লৈ বৃদ্ধি পাইছে। NDRF, SDRF সেনাবাহিনীকে ধৰি উদ্ধাৰকাৰী দলে প্ৰায় 30,000 লোকক বানৰ কবলৰ পৰা নিৰাপদ স্থানলৈ লৈ আহিছে। ইপিনে প্ৰায় 810টা আশ্ৰয় শিবিৰত 2,30,000ৰো লোকে আশ্ৰয় লৈ আছে। কেন্দ্ৰীয় জল আয়োগৰ তথ্য অনুসৰি কেইবাখনো নৈৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ আছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ অনুসৰি কালি কেইবাখনো জিলাৰ অভিভাৱক মন্ত্ৰীয়ে সংশ্লিষ্ট জিলাসমূহৰ বান পৰিস্থিতিৰ বুজ লয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ বান ক্ষতিগ্ৰস্ত লোকসকলক সাহায্য যোগান আৰু উদ্ধাৰ কৰাৰ ক্ষেত্ৰত ক্ষিপ্ৰ ব্যৱস্থা গ্ৰহণৰ বাবে জিলা উপায়ুক্তসকলক কঠোৰ নিৰ্দেশ দিছে।
কালি কেবিনেট সদস্য ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ বিষয়া আৰু জিলা উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে এখন বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বান ক্ষতিগ্ৰস্তসকলক অত্যাৱশ্যকীয় সামগ্ৰী প্ৰদান নিশ্চিত কৰাৰ লগতে প্ৰয়োজন সাপেক্ষে আকাশমাৰ্গৰ পৰা খাদ্য সামগ্ৰী যোগান ধৰিবলৈ জিলা উপায়ুক্তসকলক নিৰ্দেশ দিয়ে। তেওঁ কেৱল বান সাহায্য শিবিৰতেই নহয় বানৰ কবলত পৰা সকলো অঞ্চলতে জনসাধাৰণে খাদ্য সামগ্ৰী পোৱাটো নিশ্চিত কৰিবলৈ নিৰ্দেশ দিয়ে। তদুপৰি গৰ্ভৱতী মহিলাক হাস্পতাললৈ অনাৰ দায়িত্ব গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে স্বাস্থ্য বিভাগক নিৰ্দেশ দিছে। প্ৰয়োজন সাপেক্ষে চিকিৎসা মহাবিদ্যালয়সমূহক ঠায়ে ঠায়ে স্বাস্থ্য শিবিৰ মুকলি কৰিবলৈও মুখ্যমন্ত্ৰীয়ে কয়। ডঃ শৰ্মাই কয় যে ক্ষতিগ্ৰস্তক তাৎক্ষণিকভাৱে সহায় কৰিবলৈ চৰকাৰৰ অনুমতিলৈ অপেক্ষা কৰাৰ প্ৰয়োজন নাই। পৰৱৰ্তী 2-3 দিনলৈ অভিভাৱক মন্ত্ৰীসকল সংশ্লিষ্ট জিলাসমূহত থাকিব লাগিব বুলিও মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে। আনহাতে ক্ষতিপূৰণৰ তালিকাৰ প্ৰস্তুত কৰোঁতে চৰকাৰী বিষয়াই এমাহ সময় ল'ব নোৱাৰিব বুলিও মুখ্যমন্ত্ৰীয়ে কয়। ডঃ শৰ্মাই লগতে সাহায্য শিবিৰ আৰু অন্যান্য বানৰ কবলত পৰা অঞ্চলত প্ৰয়োজনীয় শিশু খাদ্য যোগান ধৰিবলৈও নিৰ্দেশ দিয়ে। কালিৰ বৈঠকত NDRF, SDRF, বায়ুসেনা, ৰেলৱেকে ধৰি বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি অসম আৰু মেঘালয়ৰ বান আৰু ভূমিস্খলনৰ পৰিস্থিতিৰ বুজ লোৱাৰ বাবে ৰাজ্য দুখনৰ মুখ্যমন্ত্ৰীৰ সৈতে টেলিফোনযোগে কথা পাতে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে মত বিনিময় কালত গৃহমন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে এই দুৰ্যোগৰ পৰিস্থিতিত ৰাজ্য দুখনলৈ সকলো সহযোগিতা আগবঢ়াব। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এই টেলিফোনিক বাৰ্তালাপত মুখ্যমন্ত্ৰী ডঃ শৰ্মাক কয় যে অসমত বান খহনীয়াত হোৱা ক্ষয় ক্ষতিৰ বুজ ল'বলৈ শীঘ্ৰে কেন্দ্ৰীয় উচ্চপদস্থ বিষয়াৰ এটা দল অসমলৈ আহিব। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপ যোগেও শুনিব পাৰিব। শক্তিপীঠ কামাখ্যাত কাইলৈৰ পৰা ধৰ্মীয় ৰীতি নীতিৰে অম্বুবাচী পালন কৰা হ'ব। কোভিডৰ বাবে যোৱা 2 কামাখ্যা দেৱালয়ত অম্বুবাচী মেলা অনুষ্ঠিত হোৱা নাছিল। এইবাৰ কোভিড পৰিস্থিতি কিছু উন্নত হলেও দেশৰ বিভিন্ন ঠাইত এতিয়াও মহামাৰীৰ প্ৰাদুৰ্ভাৱ পৰিলক্ষিত হোৱাৰ বাবে এইবাৰো কেৱল ধৰ্মীয় নীতি নিয়মৰ মাজেৰে অম্বুবাচী পালনৰ দিহা কৰা হৈছে। কাইলৈ সন্ধিয়া 8:18 প্ৰবৃত্তিৰ পিছত দেৱীৰ দুৱাৰ বন্ধ হ'ব আৰু 26 পুৱা দেৱীৰ স্নান পৰ্ব সমৰ্পণৰ পাছত দেৱীৰ দুৱাৰ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হ'ব। অম্বুবাচী মেলালৈ আহিবলগীয়া ভক্তসকলক আদৰাৰ বাবে জিলা প্ৰশাসনে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। এইবাৰ অনুষ্টুপীয়াকৈ আয়োজন কৰিলেও অম্বুবাচী মেলাত কমেও 10,00,000 ভক্তৰ সমাগম হোৱাৰ সম্ভাৱনা আছে। কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই কালি এখন সংবাদমেলযোগে প্ৰকাশ কৰা অনুসৰি ভক্ত দৰ্শনাৰ্থীসকলৰ বাবে গুৱাহাটীত 3 শিবিৰৰ ব্যৱস্থা কৰা হৈছে। কামাখ্যা ষ্টেচন, পুৰণি কাৰাগাৰ আৰু পাণ্ডু জাহাজ ঘাটত স্থাপন কৰা এই শিবিৰকেইটাত ভক্ত দৰ্শনাৰ্থী থকা খোৱাৰ ব্যৱস্থা থাকিব। আনহাতে অম্বুবাচীৰ দিনকেইটাত 9 চিকিৎসা শিবিৰ স্থাপনৰ লগতে 3 এম্বুলেন্স আৰু স্বাস্থ্য বিভাগৰ দল এটাৰ উপস্থিতিও নিশ্চিত কৰা হৈছে। অম্বুবাচী মেলা সুচাৰুৰূপে আয়োজনৰ উদ্দেশ্যে প্ৰশাসনে খাদ্য বিতৰণৰ ক্ষেত্ৰত কেতবোৰ নিষেধাজ্ঞা আৰোপ কৰিছে। এই অনুসৰি মূল পথ অথবা অন্য কোনো স্থানতে অনুমতি নোলোৱাকৈ খাদ্য বিতৰণ কৰিব পৰা নাযাব। জিলা প্ৰশাসনে অনুমতি দিয়া সংস্থাসমূহেহে ভক্ত দৰ্শনাৰ্থীক নিৰ্দিষ্ট কৰি দিয়া স্থানত খাদ্য বিতৰণ কৰিব পাৰিব। আনহাতে প্ৰশাসনৰ অনুমতিপ্ৰাপ্ত সংস্থাসমূহে কামাখ্যা পাহাৰৰ নামনিৰ পৰা মন্দিৰলৈ যোৱা পথছোৱাত কেৱল খোৱা পানী বিতৰণ কৰিব পাৰিব। এই পথছোৱাত অন্য কোনো খাদ্য বিতৰণৰ অনুমতি নাথাকিব। ইপিনে যান বাহন আৰক্ষী শাখাই অম্বুবাচী মেলা সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ উদ্দেশ্যে যান বাহনৰ চলাচলৰ ক্ষেত্ৰতো কেতবোৰ নিষেধাজ্ঞা আৰোপ কৰিছে। অত্যাৱশ্যকীয় সেৱাৰ সৈতে জড়িত বাহন, ভক্ত কঢ়িওৱা বাহন, মন্দিৰৰ কাম কাজৰ সৈতে জড়িত বাহন আৰু স্থানীয় বাসিন্দাসকলৰ কিছুসংখ্যক বাহনৰ বাহিৰে অন্য কোনো বাহন 22 পৰা 26 কামাখ্যা পাহাৰৰ নামনিৰ পৰা মন্দিৰলৈ যোৱা পথছোৱাত চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ৰাজ্যত বৰ্তমানলৈকে কোভিড-19 পৰা আৰোগ্য লাভ কৰা লোকৰ সংখ্যাই 7,16,200 অতিক্ৰম কৰিছে। কালিৰ দিনটোত ৰাজ্যত 26 লোকৰ দেহত নতুনকৈ কোভিডৰ সংক্ৰমণ ধৰা পৰে। বৰ্তমান কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.88% হৈছে। ৰাজ্যত বৰ্তমান 128 চিকিৎসাধীন কোভিড ৰোগী আছে। ইপিনে ৰাজ্যত এতিয়ালৈকে কোভিড প্ৰতিষেধকৰ 4,63,26,000 অধিক পালি প্ৰদান কৰা হৈছে। ইয়াৰে 2,45,12,000 অধিক প্ৰথম আৰু 2,12,04,000 অধিক দ্বিতীয় পালি হিচাপে দিয়া হৈছে। আনহাতে বৰ্তমানলৈকে 6,08,907 লোকক কোভিডৰ সতৰ্কতামূলক পালি প্ৰদান কৰা হৈছে।
কলাগুরু বিষ্ণুপ্রসাদ রাভার স্মৃতিত শ্রদ্ধা জনায় কালি রাজ্যের বিভিন্ন প্রান্ত বিস্তৃত কার্যসূচী রাভা দিবস উদযাপন করা হয়। রাজ্য সরকারের সাংস্কৃতিক পরিক্রমা বিভাগের উদ্যোগত আর ডিব্রুগড় জেলা প্রশাসনের সহযোগত চৌকিডিঙিত কালি কেন্দ্রীয়ভাবে বিষ্ণু রাভা দিবস পালন করা হয়। এই অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সামাজিক সাংস্কৃতিক আর সাহিত্য ক্ষেত্রত বিশেষ বরঙনি আগবহা কেবাগৰাকীও ব্যক্তিক রাষ্ট্রীয় আর রাজ্যিক পর্যায়ের বটা প্রদান করে। মুখ্যমন্ত্রী ডক্টর শর্মায় ডক্টর আনুংলা আয়ারক 2021 বর্ষর রাষ্ট্রীয় পর্যায়ের কালীচরণ ব্রহ্ম বটা, ডক্টর নরেন কলিতাক একটা বর্ষর কৃষ্ণকান্ত সন্দিকয় বটা আর ডক্টর অমলেন্দু ভট্টাচার্যক 2021 বর্ষর আজান পীর বটা প্রদান করে। হকী ইন্ডিয়ায় কালি চলিত বর্ষর কমনওয়েলথ গেমসত অংশগ্রহণ করবলগিয়া 18-জনীয় ভারতীয় পুরুষ হকী দলটির সদস্যসকলের নাম ঘোষণা করে। বার্মিংহামত অহা 29 জুলাইপা এই ক্রীড়া প্রতিযোগিতা অনুষ্ঠিত হব। প্রতিযোগিতাত ভারতক ইংল্যান্ড, কানাডা, ওয়েলস আর ঘানার সঙ্গে পুল বিত রখা হয়েছে। ভারতে 31 জুলাইত ঘানার বিরুদ্ধে প্রথমখন খেলত অবতীর্ণ হব। বিগত বর্ষর অলিম্পিকত ব্রঞ্জর পদক অর্জন করা ভারতীয় দলটির অধিনায়ক মনপ্রীত সিংয়ে কমনওয়েলথ গেমসতো ভারতীয় দলটক নেতৃত্ব দিব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন অৰূপ কুমাৰ শৰ্মাৰ পৰা। ৰাজ্যত এইবাৰৰ বান আৰু ভূমিস্খলনত মৃত্যু হোৱা লোকৰ সংখ্যাই 80 অতিক্ৰম কৰাৰ বাতৰিয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত আটাইবোৰ কাকতৰ প্ৰথম পৃষ্ঠাত স্থান পোৱা দেখা গৈছে। দৈনিক অসম কাকতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দুবাৰকৈ টেলিফোন কৰি ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ লোৱাৰ বাতৰি প্ৰকাশ কৰিছে। দেশৰ অৱসৰপ্ৰাপ্ত সৈনিকক চৰকাৰী চাকৰিত নিযুক্তিৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়াৰ নীতি বলবৎ আছে যদিও মাত্ৰ সামান্য সংখ্যকেহে নিযুক্তি পাইছে। বহু ক্ষেত্ৰত চৰকাৰৰ এই নীতি 1% কম কাৰ্যকৰী হৈছে। এই বাতৰি অসমীয়া প্ৰতিদিন কাকতৰ। আমাৰ অসম কাকতে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তই সোমবাৰে এখন সংবাদমেল আহ্বান কৰি এইবাৰ অম্বুবাচী মেলাত প্ৰায় 10 লাখ ভক্তৰ সমাগম হ'ব বুলি কৰা মন্তব্যৰে এটা বাতৰি প্ৰকাশ কৰিছে। একেটা বাতৰি প্ৰায় আটাইবোৰ কাকতে প্ৰকাশ কৰিছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নৱনিৰ্বাচিত সদস্যসকলে কালি শপথ গ্ৰহণ কৰাৰ বাতৰিক অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত স্থান দিয়া দেখা গৈছে। একেটা বাতৰিক দৈনিক অসম, নিয়মীয়া বাৰ্তা আৰু দৈনিক অগ্ৰদূত কাকতেও প্ৰথম পৃষ্ঠাত স্থান দিছে। নিয়মীয়া বাৰ্তা কাকতে ভাৰতীয় সেনাই অগ্নিবীৰ নিযুক্তিৰ অধিসূচনা জাৰি কৰিছে আৰু জুলাইৰ পৰা অনলাইনত নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি বাতৰি প্ৰকাশ কৰিছে। একেটা বাতৰি দৈনিক জনমভূমি, দ্য চেণ্টিনেল আৰু দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক জনমভূমি কাকতে বিধি বলবৎকাৰী সঞ্চালকালয়ে নেশ্যনেল হেৰাল্ডৰ ধনৰ অবৈধ সৰবৰাহৰ গোচৰত চতুৰ্থ দিনৰ বাবেও কংগ্ৰেছ নেতা ৰাহুল গান্ধীক জেৰা কৰাৰ বাতৰি বক্স বাতৰি হিচাপে প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বান ক্ষতিগ্ৰস্ত জিলাসমূহৰ উপায়ুক্তসকলক সাহায্য আৰু উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰি তোলাৰ বাবে দিয়া নিৰ্দেশৰ এটা বাতৰি প্ৰকাশ কৰিছে। এই পৰ্যন্ত ৰাজ্যৰ শেহতীয়া বানত লোক নিৰ্মাণ বিভাগৰ অধীনৰ প্ৰায় 1355টা পথ ক্ষতিগ্ৰস্ত হৈছে। ক্ষতিগ্ৰস্ত পথসমূহৰ মুঠ দৈৰ্ঘ্য 2038 কিলোমিটাৰ। ইয়াৰে ভিতৰত দিমাহাছত সৰ্বাধিক প্ৰায় 8 কিলোমিটাৰ পথৰ ক্ষতিসাধন হৈছে। এই বাতৰি দি আছাম ট্ৰিবিউন কাকতৰ। দ্য চেণ্টিনেল কাকতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 55টা চিকাৰ প্ৰতিৰোধী শিবিৰ বানত বুৰ যোৱাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে বিষ্ণু ৰাভা দিৱসত 14 গৰাকী ব্যক্তিক ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বঁটা প্ৰদান, অগ্নিপথৰ বিৰুদ্ধে প্ৰতিবাদ, 5 শতাধিক ৰেল বাতিল, ৰাজ্যত এবছৰত এনকাউণ্টাৰত 51 জন নিহত, বিশিষ্ট ইতিহাসবিদ, শিক্ষাবিদ, অসম চুক্তি ৰূপায়ণ সমিতিৰ সদস্য ডঃ সৃষ্টিধৰ দত্তৰ দেহাৱসান, বায়ুসেনাই বানৰ বাবে সম্পূৰ্ণৰূপে যোগাযোগ বিচ্ছিন্ন হোৱা, শিলচৰলৈ নিব 1 লাখ লিটাৰ পেট্ৰল ডিজেল, 26 জুলাইত অসমলৈ আহিব কেন্দ্ৰৰ প্ৰতিনিধি দল, পৰ্যবেক্ষণ কৰিব বান পৰিস্থিতি, নিশা অভিযান চলাবলৈ গৈ বাঢ়নী পানীত ডুবি কামপুৰত অচি কনিষ্টবলৰ মৃত্যু ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ অৰূপ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেটি পুনৰ এবাৰ। বিশ্বজুৰি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপন, যোগে সমগ্ৰ বিশ্বৰ বাবে শান্তিৰ বাতাবৰণ সৃষ্টি কৰে বুলি মহীশূৰত কেন্দ্ৰীয়ভাৱে আয়োজিত যোগ দিৱসৰ অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। ডিব্ৰুগড়ৰ চৌকিডিঙিত আয়োজিত যোগ দিৱসৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ। সাম্প্ৰতিক বানত ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা 81লৈ বৃদ্ধি, বান ক্ষতিগ্ৰস্তসকলক সাহায্য যোগান আৰু উদ্ধাৰৰ ক্ষেত্ৰত ক্ষিপ্ৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ উপায়ুক্তসকলক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ, কাইলৈৰ পৰা শক্তিপীঠ কামাখ্যাত অম্বুবাচী মেলা আৰু কমনৱেলথ গেমছত অংশগ্ৰহণ কৰিবলগীয়া 18-জনীয়া ভাৰতীয় পুৰুষ হকী দল ঘোষণা।
এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।